নতুন এটি ভিডিওলে স্বাগতম জানাইছে আপোনাক সকলোকে আশা কৰিছোঁ আপোনাক সকলো ভালে আছে বৰ্তমান ময়ো ভালে আছোঁ ভালে আছোঁ মানে হস্পিটেল গৈ আছোঁ হস্পিটেলত আমাৰ বুষ্টাৰ দি আছে বুলি ক'লে এতিয়া হস্পিটেলৰ পৰা ফোন আহিলে আছে এতিয়া মোৰ সব লগৰিয়া গ'ল মই অকলে থাকি গ'লোঁ এতিয়া মোক খবৰ দিলে আমাৰ কেম্পাছৰ ভিতৰতে হস্পিটেলত বুষ্টাৰ দি আছে আহি যোৱা আৰু আমাৰ এই অফিচৰ পৰা ফোন কৰি ক'লে মোক আহি যোৱা তুমি গৈ লৈ আহা বুলি ক'লে এয়া সেইকাৰণে গৈ আছোঁ বুষ্টাৰ ল'বলৈ আজি তো আপোনালোকে চাই থাকিব মই আজি আমাৰ কেম্পাছৰ হস্পিটেল আপোনালোকক দেখাম তো আপোনালোকে চাই থাকক গাইজ এতিয়া মই হস্পিটেললৈ গৈ আছোঁ অকলে অকলে গৈ আছোঁ চব মোৰ লগৰীয়া চব গ'ল হস্পিটেল পাই গ'ল মই অকলে আছিলোঁ গম পোৱা নাছিলোঁ একচুৱেলি তাৰপিছত এওঁলোকে ফোন কৰিছিলে মই ইমান এটা কামত ধুন্দত মানে ইমান ধ্যান দিয়া নাছিলোঁ ভেকচিন আহিছে বুলি ক'লে ভেকচিনটো লোৱা হ'ল আমাৰ মানে 3 নম্বৰ ভেকচিন যে আহিছে ক'ব নোৱাৰিছিলোঁ মানে গম পোৱা নাছিলোঁ এওঁলোক কোৱা নাছিলে ক্লিয়াৰলি সেইকাৰণে মই গম পোৱা নাছিলোঁ সেইটো এতিয়া হস্পিটেলৰ পৰা চবেই মোক ফোন কৰিছে আৰু আহি যোৱা তাৰপিছত আমাৰ এই অফিচত গম পালে এও ফোন কৰি ক'লে এতিয়া গৈ আছোঁ অকলে অকলে ইমান ৰদ দিছে চকু মিলিব পৰা নাই চকাই চাই থাকিব মই এতিয়া গৈ আছোঁ হস্পিটেললৈ দেখুৱাম আপোনালোকক আমাৰ কেম্পাছৰ হস্পিটেল কেনেকুৱা হয় কিমান ভিৰ হয় এতিয়া আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকিব এয়া আমাৰ হস্পিটেল আহি পালোঁ এতিয়া দেখুৱাইছোঁ দেই আপোনালোক এয়া হ'ল আমাৰ কেম্পাছৰ হস্পিটেল এতিয়া আহি পাই গ'লোঁ মই বাবৰে বা কি গৰম লাগিছে চক দেই এয়া হস্পিটেল দেখাইছোঁ এতিয়া মই গৈ আছোঁ কিমান ভিৰ চাওঁ দেই ভিতৰত গৈছোঁ এতিয়া ক'ত আছে হস্পিটেল দেখুৱাইছোঁ দেই দেখুৱাইছোঁ ল'লে হা ল'লে কেনে লাগিছিলে হা বাও ভিৰ ভিৰ বহুত ভিৰ হাই হা ইমান ভিৰ দেখিছে ক'ৰ লাইন ধৰিম এতিয়া মই এয়া দেখুৱাইছোঁ দেই আপোনালোকক কিমান ভিৰ দেখুৱাইছোঁ দেই অ লে লিয়া লে লিয়া লে লিয়া লে লিয়া গৰম লাগিছে লাইনত লাগি আছোঁ আমি এতিয়া হাই বলি হাই লে লিয়া তো হ্যাঁ হ্যাঁ লে লিয়া লে লিয়া হ্যাঁ সবে ললে মই এতিয়া আহি পাইছোঁ আৰু লাইনত লাগি আছোঁ দেখুৱাইছোঁ আপোনালোকক দেই কিমান ভিৰ বেজি ল'লে কিমান লম্বা লাগে গৰম অৱস্থা বেয়া চিনিয়ে পোৱা নাই চিনি মাস্ক পিন্ধি আছে মই চিনিয়ে পোৱা নাই কল্পনা
Bon Karim. Hey, I'm busy, Lulu. Ama ei office pa ahi pai golo beji to dekhabo ore ore mupa thori ase mu office ma phone korile eu ahi pai gole dia hospital le ya beji lolu etia jaung gi aru khorole iman hoi thakbo ke lagise bikhaise ni nai khana gomai na palo हाय बोलो हाय देखो मैं पाउडर भी नहीं किया कुछ भी चलो कोई बात नहीं है ए मुर लगोरिया बेजी लबो ले आइस हाय बोलिए हाय तो बोलिए कुछ तो बोलिए वीडियो भली कोला पलाइसे नहीं मैं का काम नहीं आगा Kasih-kasih anak-anak boleh video apa polis ya. So guys, start vaksin loya hilu aja ghorahi balu hi. Dia agak apa dulu ya dia belum konsol dahisu. Dia lagi tidak sih. Aku anu bapak kuan ya jor ya big dan agak aku anu bapak kuan ya dulu ya. Tapi so guys, setia mau bawa bolu isu kaskol aru mas kena koi bawa ya jadi aku dekha bolu isu. Aru skip nukul yang punu video siapa boleh aku kulo. Dan video kita ambil kulo ya. Ya kaskol ini. Kaki lo sih Pura bakoli kasih pun alatnya ukur ukur kemana sini terus. Ini dia kemana kulo kiri kok. Kasih kas pol, aduh mas, saya dia pernah, kini kau pernah mau lihat saya tadi kok. Kini kau junia pernah kai, tapi itu jadi kau, aduh junia hebatnya pernah kemudian kai pernah, tapi kok. Kebida apa? Ini dia. Pis kau ya, aku akan lulus. Ibagi golor ini hebat loh. Bawa bawa mana lagi tu dia. Ibagi gudek ini kaki lesu, ia kisul lesu, ia. Ia mahu ini boleh kau lihat, ibagi. Ia, aha tak boleh. Ia goi, ini mahu, gui lah, gui loh. Tak sok. Ya, dulu halkoi. Itia mau ini boil oil. Panjang kon boil dulu, tak sok ini boil oil. Ya. Asal ini kita kepo man boil oil. Gimana ayam besok sih? Ayam paling besok. Ayam ini hebatnya bawa itu disu. Aku mana boil gula. Ya kaskol dulu ya sih. Dia mau hekini nomai dim, hekini easy gol. Dia mau hea gas tuh mau boil disu. Akan orang ya, kita gas disu. Ya saya tuh piyaz kita loilo su. Pahilnya apunya kiman sobzi ya support kompensi di kopi. Ada nohoru pias sobzi kiman apunya itu kau dipen kore. Sobzi zodi besi hoy besi kedi bo. Mau besi nohoy karena mau hima ya support ini kati lulus. Apunya zodi besi hoy apunya besi kedi bo. Ini mati kau. Hei pakai uli lulus ya.
iman iron pani baise suk eya jo iman kini iron pani bai gose iman iron thake kasko khabo lage bohut bhal bostu kasko khabo lage ekini okoma thana korisu gorom bisi eya kaskolor bakoli kini hebage heruai lisu bakoli hoite boil korar বাকলি দে বয়ল কৰাৰ কাৰণে হেবাকে বকা হৈছে নহলে কাস্কল কোন কুলা পৰে ঢেলাগা হৈ যায় সবজি কালাৰটো হিমানে তা ভাল কৰে নহয় হেখানে বাকলি দে হেবাকে বয়ল কৰি লৈ ললু বাকলি দে একচুয়ালি খাব লাগে পকৰা বনালে খাও বাকলিও খাও এতিয়া তৰকাৰী কাৰণে হে বাকলি কিনি হে কিনি হেবাকে হেৰুৱাই লৈছো তাৰ পিছত এতিয়া হেবাকে পিটিকা বনাই হে লৈ লৈছো গোটেইখিনি হেভাগে ভালকৈ পিটিকা বনাই লৈছোঁ সেইভাগে খাব লাগে কেতিয়াবা আৰু যোনে সেইভাগে খায় তেওঁলোকেতো জানিবই বাট নজনাসকলৰ কোনোদিন সেইভাগে নোখোৱাসকলৰ কাৰণে সুবিধা হ'ব এয়া মই ভালকৈ সেইভাগে পিটিকা বনাই লৈছোঁ ডাইনিং টেবুলতে কৰি লৈছোঁ আৰু ইমান গৰম পাকঘৰত সেইকাৰণে ফেনৰ তলত আহি গৈছোঁ এয়া হৈ গৈছে পিটিকা বনোৱা এতিয়া আহক পাকঘৰলৈ এয়া মা বহাই দিছোঁ ya ada ya ini dia dikit lagi bodas mas itu ya mau dangor mas loy losu ketla mas loy losu bahu mas loy losu apa ini parilah di pin masuk di gua parilah ya mau ya ya hol pias pias eta loy losu mas baca telur dia dulu ini mau coba mau lihat halus halus এয়া পিঁয়াজ ভজা হৈ গ'ল এতিয়া মই দিছোঁ আদা নহৰু হালধি নিমখ আৰু জিৰা আৰু ধনিয়া সেইখিনি ইয়াতে দি দিওঁ বিলাহী আৰু জলকীয়া কেঁচা জলকীয়া দুটা দি দিছোঁ পাৰিলে আপুনি বেছিকৈ দি দিব মজাই ল'ম ভালকৈ এইভাগে ভালকৈ মজাই লৈছোঁ এয়া হৈ গৈছে এতিয়া মই ইয়াত দি দিম এয়া কাঠ এয়া পিটিকা বনাই থোৱা কাঠফুলখিনি দি দিছোঁ মই এইভাগে দি দিছোঁ ইয়াত উতলোৱা গৰম পানী অকণমান দি দিওঁ লাগি দিম তাৰপিছত ভজা মাছখিনি দি দিম এয়া হৈ গৈছে মজোৱা এতিয়া মই ইয়াত গৰম পানী দি দিছোঁ আগতে বইল কৰি সেইভাগে বাকলি সৈতে বইল কৰি কাচকল বনালে সেইভাগে ৰঙা কালাৰটো আহি এয়া উতল আহিলে এতিয়া মই ইয়াত মাছখিনি দি দিছোঁ এয়া ভাজি থোৱা মাছখিনি এতিয়া লৰাই দিওঁ ভালকৈ তো গাইছে আপোনালোকে যদি সেইভাগে খাই পোৱা নাই কোনোদিন ট্ৰাই কৰিব আৰু যোনে সেইভাগে বনাই খাইছে তেওঁলোকেতো জানিবই বাট নজনাসকলৰ সুবিধা হ'ব এয়া আজি আপোনালোকক এয়া কাচকলৰ তৰকাৰী মাছ সৈতে বনাই আজি আপোনালোকক দেখুৱাইছোঁ এয়া হৈ গৈছে আজি কাঁচকলৰ তৰকাৰী এতিয়া মই ইয়াত দি দিওঁ মান ধনিয়া দি দিওঁ এতিয়া এয়া ওপৰত মান ধনিয়া দিছোঁ মান ধনিয়াটো বহুত ভাল বস্তু খাব লাগে ফ্লেভাৰটোও ভাল কৰে এয়া হৈ গ'ল আজি তৰকাৰী চ' গাইছ আজি কাঁচকল আৰু মাছ সৈতে বনাই দেখালোঁ আপোনালোকক কেনে লাগিছে ভিডিঅ'টো চাই লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আজিলৈ ইয়াতে আমৰিছোঁ আকৌ আহিম বেলেগ এটি নতুন ভিডিঅ'লৈ আপোনাৰ ওচৰত তেতিয়ালৈকে বাই বাই